করোনার ভয়ঙ্কর সংক্রমণের মাজতে রাজ্যত অব্যাহত আছে বানর সংহারী রূপ। ঠাই ঠাই হওয়া নেরানেপেরা বরষুণের ফলত বৃদ্ধি পাইছে ব্রহ্মপুত্রর নৈ উপনৈ জলপৃষ্ঠ। পৈণতি বলিয়া বানর কোরাল গ্রাহত রাজ্য, বিপর্যস্ত জনজীবন হাহাকার বানাক্রান্তর। এই ভয়ঙ্কর দৃশ্য দক্ষিণ হালমারার ক্যামেরার সম্মুখতে উঠি গেল এইখন কাঠৰ দলং। কাঠৰ দলংখন বাঢ়নি পানীয়ে উটুৱাই লৈ যোৱাৰ পাছতে ৰাইজৰ মাজত হাহাকাৰ পৰিস্থিতি। আজি আমাৰ এই ফকিৰগঞ্জৰ এই একমাত্ৰ ব্ৰিজখন আমাৰ নামাশাস্ব নয়াপাৰা আমবাৰী মাটিপাটা চতলাৰপাৰ ফুলবাৰীলৈকে আমাৰ একমাত্ৰ এই ব্ৰিজখন। এই ব্ৰিজখন বিভাগীয় কৰ্তৃপক্ষ আৰু ইয়াৰ লগত জড়িত কিছুমান ব্যক্তিৰ কাৰণে আজি অৱহেলা কৰিছে তেখেতসকলে, যাৰ ফলত এই ব্ৰিজখন অতি সহজে ভাঙি আমাৰ অঞ্চলৰ হাজাৰ হাজাৰ ৰাইজ বিপদৰ সন্মুখীন হ'বলগীয়া হৈছে। এই দৃশ্য আকৌ হাজোৰ পুঠিমাৰী নৈয়ে হাজোৰ কচুৱাৰা বৰী আৰু তিনি নম্বৰ মানাকুচিত চাৰি ঠাইত মথাউৰি চিগাত প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল। বানৰ কবলত বিশখনতকৈ অধিক গাঁও। নগাঁও জিলাৰ লাওখোৱাত ভয়ংকৰ হৈ পৰিছে বান পৰিস্থিতি। এয়া চাওক কিদৰে খহি পৰিছে তিনি নম্বৰ ভোৰবান্দাৰ কৃষি বান। কেমেৰাৰ সন্মুখতে পানীয়ে খহাইছে পথ। কৃষিবান ছিঙাৰ ফলত এতিয়া আতংকিত হৈ পৰিছে অঞ্চলবাসী। সমগ্ৰ লাওখোৱা অঞ্চল এতিয়া বানৰ কবলত। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানতো অপৰিৱৰ্তিত বান পৰিস্থিতি। ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে বুৰাই পেলোৱাত আলয় অথনিৰ সীমা নোহোৱা হৈছে বন্যপ্ৰাণীৰ, পথতে আশ্ৰয় লৈছে বন্যপ্ৰাণীয়ে। ধেমাজি জোনাইতো অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি। ব্ৰহ্মপুত্ৰৰ লগতে জীয়াঢল, লালি, চিমেন, গাই নৈ ফেনে ফটোকাৰে বঢ়াৰ ফলত জলমগ্ন ধেমাজিৰ চিচিবৰ গাঁও ৰাজচক্ৰৰ অন্তৰ্গত কেইবাখনো গাঁও। তিয়কৰ জাজিমুখতো বানৰ তাণ্ডৱ। জলমগ্ন জাজিমুখৰ পোন্ধৰখনকৈ গাঁও। ইপিনে পহুমৰাণৰ সংহাৰী ৰূপ ধাৰণ বজালী মহকুমাত। অঞ্চলটোত কেইবাখনো গাঁও পানীৰ তলত, পাঠশালা উপ্লাৱিত। বাক্সাৰ মুছলপুৰ, নলবাৰীত ধমধমাটো অব্যাহত আছে বানৰ প্ৰকোপ। আনহাতে ৰঙিয়াত প্ৰলয়ংকাৰী বানৰ সোঁতত উঠি গ'ল এজন যুৱক। অৱশ্যে এন ডি আৰ এফ বাহিনীয়ে পৰৱৰ্তী সময়ত যুৱকজনক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ইপিনে পশ্চিম দৰঙৰ পাথৰীঘাটত ছিঙিল ননৈ নৈৰ মথাউৰি। আলিপথাৰটো মথাউৰি চিগাত প্লাৱিত হৈছে বিস্তীৰ্ণ অঞ্চল। মাজুলীত বান পৰিস্থিতি সামান্য উন্নত হৈছে যদিও আঁতৰা নাই বানাক্ৰান্তৰ দুৰ্ভোগ। বানপানীৰ বাবে শালমৰাৰ এটা পৰিয়ালে আজিও বাস কৰিছে ছৈদিয়া নাৱত। আন একাংশ বানাক্ৰান্ত এতিয়াও আশ্ৰয় লৈ আছে পথৰ ওপৰত। সমান্তৰালভাৱে বানত ডুব গৈছে ৰাজ্যৰ আন বহুকেইখন জিলা। কামৰূপ জিলাৰ পলাশবাৰী অঞ্চলো এতিয়া পানীৰ তলত। লাহৰিঘাট আৰু কামপুৰতো অব্যাহত বানৰ সংহাৰী ৰূপ। বহু স্থানত পথৰ ওপৰে বাগৰিছে পানী। এককাল পৰ্যন্ত পানী হোৱাত হাহাকাৰ অৱস্থা হৈছে বানাক্ৰান্তৰ। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।